দুদিনমান পূৰ্বে ছ'চিয়েল মিডিয়াত এটা দৃশ্য ভাইৰেল হৈছিলে আমাৰ অসমৰে য'ত হয় জাগিৰোদ নগাঁও ফালৰ নগাঁৱৰে হ'ব নহয় জাগিৰোদৰে হ'ব এগৰাকী মানুহ ৰাজপথেদি গৈ আছে একেবাৰে আপোন পাহৰা হৈ বেগটো লৈ হয়নে মোনা এখন হাতত লৈছে আপোন পাহৰা হৈ ঘূৰি ফুৰিছে ই মূৰৰ পৰা খুব ধুনীয়াকৈ ৰাস্তাৰ কাষে কাষে ক'ৰবাত জপিয়াইছে একদম ৰাংঘালী বুলি আমি যাক ক'ব পাৰোঁ হয়নে চাইছিলে আপোনালোকে দেখিছিলে তেতিয়া মই ইমান অন্তৰত সেইটো মই এটা সুখানুভূতি পাইছিলোঁ কিন্তু মোৰ সুখানুভূতি একেবাৰে ক্ষণস্থায়ী হ'ল একেবাৰে ক্ষণ তকীয়া কিয়নো তাত মানুহে লিখিবলৈ আৰম্ভ কৰিলে বাইদেৱে আজি অৰুণোদয়ৰ টকাকেইটা পালেহেঁতেন তাত মানুহে লিখিবলৈ ধৰিলে কমেণ্ট দিবলৈ ধৰিলে ভিন্ন ধৰণে ব্যাখ্যা কৰিবলৈ ধৰিলে যে বাইদেৱে অৰুণোদয়ৰ আঁচনি টকাকেইটা আজি বোধহয় পালে সেইকাৰণে ইমান আপোন পাহৰা হৈ ঘূৰি ফুৰিছে কিন্তু তাত আমাৰ মানুহে এটা বস্তু বিচাৰি নাপালে সেইটোৱেই হ'ল সুখ সুখ আমি দুখৰ হাজাৰটা কথা বিচাৰ কৰোঁ আমি সুখ বিচাৰি নাপাওঁ সেই মানুহগৰাকীয়ে যে সুখ বিচাৰি পাইছে আপোন পাহৰা হ'ব পাৰিছে পূবে পশ্চিমে উত্তৰে দক্ষিণে কোন আছে সেইখিনি তেওঁ যে অনুভৱ নকৰাকৈ নিজৰ নিজৰ ওপৰত তেওঁ সমৰ্পিত এগৰাকী তেনেই সাধাৰণ অথচ সেই মহিলাগৰাকী মই কিন্তু তেওঁক চেলিউট দিছোঁ কিয় কাৰণ আমি সুখৰ সংজ্ঞা বিচাৰিব জানো আপোনালোকে জানে বা বোধ হয় বহুতে নাজানিবও পাৰে একো ডাঙৰ কথা নহয় আমি বৰ অসুখীয়া এখন দেশত আছো আমি বৰ অসুখীয়া এখন দেশত আছোঁ এই যে সুখ আপুনি আপুনি যেনেকৈ পৰীক্ষাত নম্বৰ পালে বোলে নব্বৈৰ ভিতৰত কিমান পালে বোলে একৰ ভিতৰত বোলে এওঁ নিৰান্নব্বৈ পালে কোনোবাই নব্বৈ পালে কোনোবাই পঞ্চানব্বৈ পালে কোনোবাই পঞ্চাছ পালে যদি সুখৰ সেই সূচাংকটো গোটেই বিশ্বত যদি এই সুখক লৈ নম্বৰ দিয়া যায় সেইবোৰত আটাইতকৈ ওপৰত থকা দেশখন হ'ল ফিনলেণ্ড বা তেনেকৈ ছুইডেন ইত্যাদি কিছুমান দেশ আছে মই সকলোবোৰ দেশৰ নাম মোৰ এই মুহূৰ্তত মনলৈ অহা নাই কিন্তু আমাৰ দেশখনৰ সুখৰ সূচাংকত হেপনেছ ইণ্ডেক্স বুলি ইংৰাজীত কয় সেইটো সেই সুচাংকটো আমি লাভ কৰিছো এশ ছাব্বিশ গতিকে আমি মানুহবোৰ অসুখী সেইকাৰণেই কথাখিনিয়ে প্ৰতীয় কৰে আমি সমাজখন কিছুমান নালাগিবলগীয়া কথাত লাগি থাকো